গুৱাহাটী মহানগৰীত শোকাবহ দুৰ্ঘটনা, মৃত্যু দুটৰূপী ট্ৰাকৰ খুনাত প্ৰাণ গ'ল প্ৰবক্তা ৰুণ জুণ্ডৰাৰ। এবছৰীয়া সন্তানৰ বাবে শিশু খাদ্য আনিবলৈ আহিছিল প্ৰবক্তাগৰাকীয়ে। চিলিণ্ডাৰ কঢ়িয়াই নিয়া ট্ৰাকে মহতিয়াই নিলে মহিলাগৰাকীক। ইফালে মৰিগাঁৱত ডাম্পাৰৰ খুনাত প্ৰাণ গ'ল স্বামী স্ত্ৰীৰ। মহানগৰীৰ লখৰাটো ডাম্পাৰে প্ৰাণ ল'লে এজন বাইক আৰোহীৰ। গুৱাহাটী মহানগৰীত দুটা আৰু মৰিগাঁৱত সংঘটিত এটা শোকাবহ পথ দুৰ্ঘটনাত বিগত 24 ঘণ্টাত নিহত হ'ল 4গৰাকীকৈ ব্যক্তি। গুৱাহাটী মহানগৰীৰ খানাপাৰাত থকা ডেইৰী গেটৰ সন্মুখত চিলিণ্ডাৰ কঢ়িয়াই অনা ট্ৰাকে মহতিয়াই নিয়ে পশু চিকিৎসা মহাবিদ্যালয়খনৰ সহকাৰী প্ৰবক্তা ডাক্তৰ ৰুণ জুণ্ডৰাক। নিজৰ এবছৰীয়া সন্তানৰ বাবে শিশু খাদ্য নিবলৈ ওলাই আহিছিল প্ৰবক্তা ৰুণ জুণ্ডৰা। প্ৰথমে ডাক্তৰ ৰুণ জুণ্ডৰাৰ স্কুটিত খুন্দা মাৰিছিল এখন স্কুটাৰে, আৰু তাৰ পিছতেই পিছফালৰ পৰা আহি থকা এখন চিলিণ্ডাৰ কঢ়িওৱা ট্ৰাকে মহতিয়াই নিলে ডাক্তৰ ৰুণ জুণ্ডৰাৰ স্কুটিখন। ঘটনাস্থলীত থিতাতেই মৃত্যু হ'ল এগৰাকী প্ৰতিভাৱান প্ৰবক্তাৰ। নিজৰ এবছৰীয়া সন্তানক নিথৰুৱা কৰি কৰুণ মৃত্যু সাৱটিলে প্ৰবক্তাগৰাকীয়ে। অফিচ শেষ হোৱাৰ পাছত প্ৰায় 5টামান বজাত তেওঁ নিজৰ এক এবছৰীয়া যিটো পুত্ৰ সন্তান আছে তেওঁৰ কাৰণে কিছু বেবী ফুড কিনিবৰ কাৰণে ওচৰৰ দোকানত গৈছিল। দোকানৰ পৰা ঘূৰি আহোঁতেই, ঘৰলৈ আহিবলৈ লওঁতেই এই ডেইৰী গেটৰ সন্মুখত আপোনাৰ এখন স্কুটাৰে প্ৰথম তেওঁ খুন্দা মাৰে। খুন্দা মৰাৰ লগতে তেওঁ বাগৰি পৰে, তাৰ পৰা ট্ৰাক এখন আহি তেওঁ ওপৰ দি উঠি যায়, তাৰপিছতে তেওঁ মৃত্যু হয়। এজন হাজবেণ্ড ডক্টৰ বিজয় শংকৰ শেখৰ, তেওঁ থাকে ৱাৰেংগল হায়দৰাবাদত, গতিকে তেওঁকো ময়ে প্ৰথম খবৰটো দিব লগা হ'ল। মৰিগাঁৱত এনেদৰে ডাম্পাৰে মহতিয়াই নিছিল স্বামী স্ত্ৰী গৈ থকা এখন বাইক। ডাম্পাৰৰ খুন্দাত এনেদৰে মৰিগাঁৱত কৰুণ মৃত্যু সাৱটিলে ত্ৰৈলোক্য ডেকা আৰু ৰুণু ডেকা নামৰ দম্পতীয়ে। ভাৰতীয় সেনাৰ অসম ৰেজিমেণ্টৰ সুবেদাৰ হিচাপে অৱসৰ গ্ৰহণ কৰাৰ পিছত মৰিগাঁৱত এক দুগ্ধ বিপ্লৱৰ সূচনা কৰিছিল নিহত ত্ৰৈলোক্য ডেকাই। দুগৰাকীকৈ কন্যা সন্তান আৰু এটি পুত্ৰ সন্তানক এৰি থৈ যোৱা সৰবৰহী ব্যক্তি ত্ৰৈলোক্য ডেকাৰ মৃত্যুত শোকাহত স্থানীয় লোক। আমাৰ দাদা আছিলে এজন স্পষ্টবাদী, তেওঁ নিজৰ দুখ সুখ সেইবিলাক সকলোকে মানে বিলাই দিয়ে, কাৰো প্ৰতি হীন ভাৱ নাই। চব আশা ভঙা সি গুচি গৈছে, 3টা ল'ৰা ছোৱালী এৰি থৈ গৈছে, 2টাৰ ভিতৰত এটাও থাকিলে। এইবোৰ চোৱা চিন্তা কেতিয়াও কৰিম ভাবিবলৈ বহুত কষ্ট কৰিছিলোঁ, বহুত কষ্ট কৰি ফাৰ্মখন ইমানখিনি আগবঢ়াই আনি আছিল, তাতে এৰি থৈ গুচি গৈছে। লখৰাৰ সাউকুচিত তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত নিহত হয় বাবুল ৰংপি নামৰ এজন ঢোলবাদক। বেলতলাৰ বাকৰাপাৰাত ঘৰ বাবুল ৰংপিৰ। নিশা লখৰা সাউকুচি পথত এখন ডাম্পাৰে মহতিয়াই নিয়ে বাবুল ৰংপিৰ বাইক। শেহতীয়াকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে মৃত্যুদূতত পৰিণত হৈছে ট্ৰাক আৰু ডাম্পাৰ। খানাপাৰাত দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন এতিয়াও চিনাক্ত হোৱা নাই যদিও ট্ৰাকখন কৰায়ত্ব কৰিবৰ বাবে অনুসন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।